নমস্কাৰ আপোনালোকক সকলোকে স্বাগতম জনাই মই আপোনালোকৰ ওচৰলৈ এটা নতুন ৰেচিপি লৈ আহিছো ৰেচিপিটো হৈছে এই মিঠাইটো মই এৰিও বিস্কুট দি আপোনালোকক বনাই দেখুৱাম মিঠাইটো বনাবলৈ একদম সহজ আৰু খাবলৈ খুব ভাল আৰু কোনো গেছৰ কোনো ইয়াত ব্যৱহাৰ নাই মই এনে গেছ নোহোৱাকৈ মিঠাইটো আপোনালোকক মই বনাই দেখুৱাম আহকচোন আজি মই কেনেকৈ এই মিঠাইটো বনাম সকলোখিনি দেখুৱাও এনেকে Oreo বিস্কুট মই লৈ লৈছো 3 পেকেট আৰু এই Oreo বিস্কুট দি মই আপোনালোকক এটা ধুনিয়া মিঠাই বনাই দেখুৱাম এই ইয়াৰ মই মাজৰখিনি এনেকে মই উলিয়াই লম ইয়াৰ ক্ৰীমখিনি মই এক্সট্ৰা কৰি দিম এনেকে গোটে বিস্কুট কিটা মই ক্ৰীমখিনি এৰুৱাই ললো মই এটা মিক্সি জাৰ লম ইয়াত মই এটা বিস্কুট কিটা ভাঙি এনেকে লৈ লম আৰু এখিনি মই ধুনিয়াকে মিক্সিত পিছি লম একদম গুড়া কৰি ধুনিয়া কৰি পিছি লম মই এনেকে কৰি মই গুড়া কৰি ললো এতিয়া মই ইয়াত গাখীৰ অকন দি মই এখিনি হানি লম এনেকে মই নরমাল গাখীৰ লৈ লৈছো ঠাণ্ডা গাখীৰ আৰু মই ইয়াত অকমান দিম আৰু এনেকে হানি লম গুটেখিনি এখিনি এনেকে মই হানি ললো এখিনি এতিয়া মই অকমা সময় ৰেষ্টৰ কাৰণে থৈ দিম থাকি এতিয়া মই এনেকে পাউডাৰ গাখীৰ লৈ লৈছো আৰু মই এটা চৰিয়া লৈ লৈছো ইয়াত মই 1 কাপ পাউডাৰ গাখীৰ লৈছো পাউডাৰ গাখীৰনি মই ইয়াত চৰিয়াত এটা দি দিম এফালে মই নাইকলৰ গুড়া লৈ আছো নাইকলৰ গুড়ি শুকান নাইকলৰ গুড়িটো মই দোকানত পাই আৰু মই এলাচি গুড়ি অকমান ইয়াত দি দিছো এখিনি মই ভালদৰে মিলাই লম ইয়াত মই কোনো চেনি ব্যৱহাৰ কৰা নাই কাৰণ Oreo বিস্কুটটো মিঠা আছে আৰু পাউডাৰ গাখীৰটো মিঠা আছে যেহেতু একাৰণে মই চেনি ব্যৱহাৰ কৰা নাই আপোনালোকৰ যদি দৰকাৰ হয় আপোনালোকে চেনি ব্যৱহাৰ কৰিব পাৰে মই ইয়াতো এতিয়া অকনকে গাখীৰ দি মই এখিনি হানি লম এতিয়া এখিনি হনা হৈ গল মই এখিনি এতিয়া থৈ দিম মই আপোনালোকক মিঠাইটো বনাই এতিয়া দেখুৱাম এনেকে এখন মই পলিথিন লৈ লৈছো পলিথিনৰ ওপৰত মই এতিয়া এই মিঠাইখিনি দি দিম এতিয়া এখিনি মই এনেকে বেলি লম এনেকে মই এটো বেলি ললো মই এনেকে হিচাপত এখিনি মই ৰাখিছো এনেকে কৰি মই এখন ঢাকনি লৈ লৈছো মই আপোনালোকে এনেকে যিকোনো বস্তু লৈ লব পাৰে লৈ মই এতিয়া এখিনি এনেকে কৰি হেচিকে ডিজাইনটো বহাই লম এনেকে কৰি মই ডিজাইনখিনি ধুনিয়াকে কাটি ললো মই এখিনি সাইডত থৈ দিম মই আকৌ নাৰিকলৰ এনেকে ডিজাইন কৰি লম আকৌ মই পলিথিনখন এনেকে দি লৈছো এতিয়া মই এনেকে এই নাৰিকলৰ মিঠাইখিনি লৈ লৈছো মই এতিয়া এখিনি আকৌ এনেকে বেলি লম এনেকে মই বেলি ললো আকৌ মই এনেকে কৰি আকৌ এনেকে ডিজাইনটো কৰি লম এনেকে গুটে মিঠাই কিটা মই ধুনিয়াকে শেপ দি ললো আৰু মই এতিয়া ইয়াত এটাকে মিঠাই মই এটাৰ ওপৰত এটা দি মই ধুনিয়াকে আপোনালোকক দেখুৱাম মিঠাইটো এনেকে কৰি মই মিঠাইটো ধুনিয়াকে বনাই ললো দেখিবলৈও ধুনিয়া হৈছে আৰু খাবলৈও মিঠাইটো ভাল লাগিব এনেকে কৰি গুটে মিঠাই কিটা মই বনাই লম আপোনালোকেও এনেকে মিঠাই ঘৰত বনাই খাব খাই খুব ভাল লাগে আৰু মই এনেকে বনাই খাইছো কাৰণে আপোনালোকক মই এনেকে আপোনালোকৰ ওচৰত মই এই ৰেচিপিটো শেয়াৰ কৰিছো মোৰ এই ৰেচিপিটো চাই যদি ভাল লাগে তেতিয়াহলে আপোনালোকে প্লিজ এটা সাবস্ক্ৰাইব কৰি দিব এনেকে কৰি গুটে মিঠাই কিটা মই বনাই দেখুৱালো আপোনালোকে এনেকে বনাই ঘৰত খাব আৰু খাই কেনেকে পালে মোক এটা কমেন্ট কৰি জনাব আৰু মোৰ এই ৰেচিপিটো আপোনালোকে সকলোৰে লগত শেয়াৰ কৰি দিব আৰু মই নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিম ধন্যবাদ